যোৱাকালি আমি আনিছিলোঁ এখন ইণ্ডিকা ভিষ্টা 2011 মডেল ডিজেল ভাৰ্জন। তো এই গাড়ীখন মানে শদিয়াৰ এজন দাদাই মানে আগত তেওঁ বেলেগ গাড়ী এখন লৈছিলে। শদিয়া মানুহখিনি মানে কি হয়, এখন গাড়ী ল'লে সেইখন গাড়ী যদি ভাল পাই যায় বা তেওঁৰ ৰেচপন্স যদি ভাল পায় আকৌ নেক্সট আকৌ আমাক দিবলৈ হয়। এই আগত মই i20খন দিয়াৰ পিছত আকৌ ইটিএছ এখন ল'লে কেইদিনমান আগত, এতিয়া মই আগতে নিশান চানিখন দিছিলোঁ এজন দাদাক, সেই দাদাজনে মানে আকৌ এই ইণ্ডিকাখন ল'ম বুলি কৈ আছে। তেওঁ মানে কোনোবা ৰিলেশ্যনৰ মানুহ হয়, সেইটো কাৰণে যোৱাকালি কথা পাতিলে মৰ্ণিং আপোনাৰ এডভান্স পে' কৰিলে। তো এতিয়া আমি ওলাই গৈ আছোঁ তিনিচুকীয়া অভিমুখে। গাড়ীখন অকণমান লেতেৰা হৈ আছে, চফাও কৰি দিম বাৰু। আৰু মোৰ লগত আহিছে বোলে আমাৰ দাদু ভাই আহিছে আজি, দাদু ভাই শুয়ে আছিল, মই ফোন কৰিলোঁ বল বোলো তিনিচুকীয়া যাওঁ, পটাপট উঠিলে মুখ হাত ধুই ভাত চাত খাই মেলি ওলাই আহিলোঁ আৰু গোটেইকেইটা। এতিয়া বোলো তিনিচুকীয়া যাওঁ। আৰু টাটা ইণ্ডিকা চলাবলৈতো ভাল ভালেই, বাট ফিচাৰ্ছবিলাকো বহুত বঢ়িয়া দিয়ে, কিন্তু ৰিচেল ভেলুটো টাটাৰ কম, সেইটো কাৰণে আপুনি কমতে পাইছে ধৰক। এনেই মাৰুতি গাড়ীৰ ৰিচেলটো ভেলু বেছি আৰু টাটাটো অলপ কম আৰু, কিন্তু চলাবলৈ টাটাখন বেছি ভাল মোৰ হিচাপত। মই এনেকৈ দৌৰাই ভাল পাওঁ, কিন্তু মাৰুতিখন ইমান ভাল নাপাওঁ মই, দামো বেছি, ফিচাৰ্ছো নাথাকে ইমান। এতিয়া 11 চনৰ টাটা গাড়ীখনত চাওক ব্লুটুথ কানেক্টেড দিছে, কিন্তু আপুনি মাৰুতি 11 চনৰ গাড়ীখনত আপুনি কম বেনিফিটেড আপুনি মিউজিক ছিষ্টেমটোত চাব, ব্লুটুথ নাই। আৰু মিউজিক ছিষ্টেম বহুত বঢ়িয়া হয়, একদম বেষ্ট চেছ বহুত বঢ়িয়া গাড়ীখনৰ। আৰু এই ভেনখিনি চাওক, আপোনাৰ এয়া ছিষ্টেমটো চাওক কিমান বঢ়িয়া দিছে, দামী দামী গাড়ী নিচিনা আৰু, দামীয়ে গাড়ী হয় এখন, সেই সময়ত টাটা দামী আছিলে। এতিয়া এই বস্তুটো চাওক কিমান ধুনীয়াকৈ দিছে, আৰু এইটো আপোনাৰ জকোৱা মেলা এইটো হিচাপ দিছে এইখন এখন। বাকী চব গাড়ীতে এই বস্তুটো নিদিয়ে মানে, গাড়ীখনো ধুনীয়া হৈ আছে, কম বেনিফিটেড মিউজিক ছিষ্টেম, কিন্তু ৰিচেল ভেলু কম আৰু। আৰু চব মানে ইণ্ডিকা চলা বা দেখিবলৈ ভাল নোহোৱাৰ কাৰণে নেকি নাই, কিন্তু চলাবলৈ ভাল ইণ্ডিকাই ভাল আৰু। বাকী যি কি নহওক, এতিয়া যোনে যি ভাল পায় নে কি কয় কাকো আমি ক'ব নোৱাৰোঁ, চবৰে নিজৰ নিজৰ চইচ। মই একচুৱেলি টাটাৰ গাড়ী কেতিয়াও লোৱাও নাছিলোঁ বা চলাম বুলি চলাম বুলিতো ভাবি আছিলোঁ, বাট এজন দাদাই ক'লে যে মোৰ টাটা এখন গাড়ী আছে লোৱা আহা এনেকৈ বুলি ক'লে, আৰু চালোঁ পচন্দ হ'ল লৈ ল'লোঁ, গাড়ীৰ কণ্ডিশ্যনো ভাল পালোঁ সেইটো কাৰণে ল'লোঁ। দেখা যাওক এতিয়া আমি আকৌ লাহেকৈ ইণ্ডিগ' ACS CCS কিবা কিবি তুলিম বুলি ভাবিছোঁ আৰু। টাটাৰ ৰেচপন্স মই কেতিয়াও মানে এনেকৈ পোৱা নাছিলোঁ, মানে কণ্ডিশ্যনৰ বিষয়ে বা জনা নাছিলোঁ চলাই কেনেকুৱা লাগে। এতিয়া ষ্টাৰ্টিং টাটাটো আমি কৰিব লাগিব দিয়ক, আৰু টাটাও এতিয়া কোনোবাই ইণ্ডিগ' ACS CCS যদি কোনোবাই দেখুৱাই আমি যদি দামেনৰ পৰাই মিলাই মিলি ল'ম, খালি টাটাৰ ভেলুটো কম গম পায়। আৰু আমাক পিছত মানে ফটো চটো পঠিয়াই এই কাষ্টমাৰক যিমান দামত বিক্ৰী কৰিব নোৱাৰে সিমান দাম কৈ দিওঁ, সিমানটো দাম নক'ব, আমাৰ বেপাৰী হিচাপত দাম এটা কৈ দিব আমাক, মানে ইমান দাম দাম বেছি কৰিলে আমি মানে আকৌ ৰিপ্লাই দিবলৈও মন নাযায়, আৰু ৰিপ্লাই দিলেও যিমানটো দাম দিম কিছুমান মানে খঙে কৰে ইমান কম দাম দিছে বুলি। সেইটো কাৰণে আপোনালোকে এটা হিচাপত দাম এটা ক'ব, কাষ্টমাৰক কোৱাৰ নিচিনা আমাক দামটো নক'ব আৰু। গাড়ীখন অকণমান ধুনীয়াকৈ ধুই লৈছোঁ, কিয়নো আপোনাৰ ধূলি বহুত বেছি লাগি আছিল। বাৰীটো মজাকৈ ধুই ল'লোঁ, এতিয়া লুক বাইছত আৰু বঢ়িয়া লাগিছে, মানে মালিকে বহুত দিন ধোৱা নাছিলে, ধূলি চুলি অলপ লাগি আছিলে, আমি ভাবিলোঁ ডেলিভাৰী কৰাৰ আগত ধুই লওঁ, দেখিবলৈ অলপ ভাল লাগে আৰু দিয়ক। খালি ইয়াৰ হুইল কেপ এটা নাই, বাকী এইটো হুইল কেপ আছে, পিছফালৰ পৰা একদম লুক বাইছত বঢ়িয়া লাগিছে, একদম চাফা হৈ আছে মজাকৈ। চাওক ইণ্ডিকা ভিষ্টা গ'ল, আৰু এতিয়া খোজকাঢ়ি গৈ আছোঁ, আছোঁ বৰ্তমান ডুমডুমাত। এতিয়া তিনিচুকীয়া যাব লাগিব, গাড়ী চাড়ী এখন চাওঁ, এইটো তাৰ আগতে কিবা এটা খাই লওঁ, নলি চলি শুকাই গৈছে, চাহ এটা অকণমান খাই লওঁ নে কি পোৱালি, কেনেকৈ লাগিলে আজি ডেলিভাৰী দি? এতিয়া গৈ আছোঁ অকণমান আগতে চাহ এটা অকণমান খাওঁ, তিনিচুকীয়া যাওঁ, আৰু কিবা গাড়ী পাওঁ নি ৰাস্তাত এতিয়া চাই যাওঁ, পালেতো লৈ যাম, নহ'লে আৰু কিবা এটা কৰিম আৰু নেকি, ব'লক দেখা যাওক কি হয়। আমি নামিছিলোঁ এই গাড়ীৰ পৰা তিনিচুকীয়াৰ পৰা, আৰু এইফালে আমাৰ লোহাভাই পাই গ'লে, এই ইমান গাল মানুহ লৈ আহিব লাগে নেকি, এইফালে পাল্কি আহিলে, টি ভাই আহিছে, লোহাভাই দে বল। তো বলক এতিয়া গৈ আছোঁ আমি মৰাণ, আমি বহিলোঁ পিছত। দাদু ভাই ভাগৰ লাগিছে না, ই একদম টোপনিয়া টোপনি আহিলে, ময়ো অলপ হ'লোঁ অলপ দেই, এইফালে আমাৰ পাল্কি গুচি আহিলে, কেলে গুচি আহিলে আপটো, লোহা এটা লৈ আহিম বুলি ক'লে, হয় নাই লোহা খাটনা আছে মানুহটো, এইফালে আমাৰ টি ভাইটো চিনি পায়েই আপোনালোকে চবেই।
আহিব লাগিছিলে বাকী দিয়া বলক গৈ আছো মৰাণ মৰাণ মানে যোৱা কেছ এটা আছে আহিলো এতিয়া গাড়ী চাড়ী বিক্ৰী কৰি আহিলো যোৱাকালি ললো আজি ডিল হৈ গ'ল কেতিয়াবা মানে খুব সোনকালে গাড়ীবিলাক ডিল হৈ যায় মানুহ আমি পাই গ'লে সোনকালে দিবলৈ ট্ৰাই কৰোঁ কেতিয়াবা অলপ টাইম লাগে যেনেকৈ ৱেগনাৰখনত আমি লুটকি আছো বুলি ক'ব লাগিব আৰু এতিয়া অনা নামতে মই মিলাই মেলি দিবলৈ ট্ৰাই কৰি আছো এক বিছ পালেও দি দিম গাড়ীখন মোৰ পৰা যাব লাগে মুঠতে কিন্তু মানুহে এক বিছতো ল'বলৈ মন কৰা নাই কি কৰিম উপায় নাই মাৰুতি লাগে মানুহক মাৰুতি আনিছো কিন্তু লোৱা নাই এতিয়া কি কৰিম আৰু উপায় নাই দিয়ক বাকী এতিয়া গৈ আছো মৰাণ আৰু গাড়ীখন আমি ডিল কৰি মেলি আহিলোঁ চাউণ্ড কমা আকৌ চাউণ্ড কমা পোৱালি ইমান ডাঙৰ চাউণ্ড কিয় দিছে বাকী দিয়া গৈ আছো মৰাণ মৰাণ যোৱা এটা কাৰণ আছে মই দেখুৱাই আছো আপোনালোকক আমাৰ যিটো মোবাইল হয় মোবাইলটো এইটো ভাঙা হৈ গৈছে মানে মানে পুৰণা হৈ গ'ল তিনি বছৰ পাৰ হ'ল মই ফ্লিপকাৰ্টত কাম কৰি থাকোঁতে আপোনাৰ মোবাইলটো ল'লোঁ চাৰি বছৰমান হৈ গ'ল ধৰক তেতিয়া মই ফ্লিপকাৰ্টত ৰিষ্টাৰ্ট দিছিলোঁ তেতিয়াই লৈছিলোঁ তো সেইকাৰণে আমি ভাবিছোঁ এতিয়া মৰাণ যাওঁ মৰাণৰ পৰা এটা মোবাইল আনো মোবাইল অনা ভিডিঅ'টো আপোনালোকে শ্বৰ্ট ভিডিঅ'টোত পাব ফেচবুকতে পাব আৰু আৰু ভিডিঅ'টো আমি ইমানখিনি এনেই কৰি দিছোঁ আজিটো নেকি বাকী নেক্সট ভিডিঅ'ত আকৌ লগ পাইছোঁ বাই বাই চি ইউ লাভ ইউ অল ইমান হ'লে চোৱাৰ কাৰণে বহুত বেছি ধন্যবাদ থেংক ইউ নেক্সট কি গাড়ী আহে চাই থাকক বাই বাই এইটো তুমি লৈ ল'বা।